আসসালামু আলাইকুম বন্ধু বান্ধবী সকল, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেলখন। এই ইউটিউব চেনেলৰ জৰিয়তে আপোনালোকক মই লোকেল কুকুৰাৰ পোৱালি দেখাবলৈ যত্ন কৰি আছোঁ, সম্পূৰ্ণভাৱে অৰিজিনেল লোকেল কুকুৰাৰ পোৱালি। চাওক, আপোনালোকে যদি লোকেল কুকুৰা ফাৰ্ম কৰিবলৈ বিচাৰিছে তেনেহ'লে মোৰ লগত যোগাযোগ কৰিব পাৰে। সম্পূৰ্ণভাৱে আপোনালোকক পিয়'ৰ লোকেল কুকুৰাৰ পোৱালি দিবলৈ চেষ্টা কৰিম। চাওক, মোৰ ঘৰখন বঙাইগাঁও ডিষ্ট্ৰিক্ট অভয়পুৰী এৰিয়াত আছে। এইখিনি মাল আমাৰ এটা দাদাই অৰ্ডাৰ কৰিছে, আমি অৰ্ডাৰ প্লেচত লৈ যাম। সম্পূৰ্ণভাৱে আপোনালোকক মই ভিডিঅ'টো দেখাই আছোঁ, চাই থাকক। এটা কেৰেটত 100 পিচ মাল আছে, 5টা ক্ৰেট আছে, ইয়াতে 500 পিচ মাল আছে। এজনে অৰ্ডাৰ কৰিছে, সেই অৰ্ডাৰ মতো আমি লৈ যাই আছোঁ। আপোনালোকৰ যদি এনেকৈ লোকেল কুকুৰা পুহিবলৈ ইচ্ছা আছে তেনেহ'লে মোৰ স্ক্ৰীণত দেওয়া নাম্বাৰৰ লগত যোগাযোগ কৰিব পাৰে। চাওক, আমি অৰিজিনেল পাতিহাঁহ পুহি আছোঁ, আৰু কোনোবাই যদি অৰিজিনেল লোকেল পাতিহাঁহৰ ফাৰ্ম কৰিবলৈ বিচাৰিছে তেনেহ'লে মোৰ ইয়াত এভেইলেবল পাতিহাঁহ আছে। আপোনালোকে মোৰ পৰা লৈ পেলাই ফাৰ্ম কৰিব পাৰে। সম্পূৰ্ণভাৱে সুস্থ হৈ আছে লোকেল পাতিহাঁহকেইটা। এইকেইটাৰ বয়স আজি 60 দিনমান হৈছে, 1 কেজি 400 গ্ৰাম আহি গৈছে 2 মাহতে। আপোনালোকৰ সম্পূৰ্ণ প্ৰচেষ্টা মই দি দিম, কেনেকৈ পোহপাল কৰিব লাগে আৰু কেনেকৈ চোৱা চিতা কৰিব লাগে। চাওক বন্ধু বান্ধৱীসকল, হাঁহৰ এটা গুৰুত্বপূৰ্ণ বেমাৰ আছে যিটো নেকি আপোনাৰ লেংৰা বেমাৰ। এই লেংৰা বেমাৰ যেতিয়া হয় তেতিয়া ভালেখিনি এটা টেনচন আহি যায় সকলোৰে, কিয়নো যদি লেংৰা লাগিল তেনেহ'লে ফাৰ্মখন লাহে লাহে আপোনাৰ গোটেইখিনি নহয় কিছুমান আপোনাৰ হাঁহ মৃত্যুৰ মুখত পৰি যাব পাৰে। সেইকাৰণে যেতিয়া আপোনালোকৰ লেংৰা বেমাৰটো আহিব তেতিয়া আপোনালোকে গুৰুত্ব দিব লাগিব। সেই লেংৰাকেইটা আপোনাৰ বেলেগ জেগাত এক্সট্ৰাকৈ ৰাখিব লাগিব। তাৰপিছত আপোনাৰ এণ্টিবায়'টিক, এনেকৈ এণ্টিবায়'টিক 2-3 দিনমান গোটেইখিনি খুৱাব লাগিব, তাৰপিছতহে আপোনাৰ বাকীকেইটাৰ লেংৰা বেমাৰ আৰু নহ'ব। আৰু যিকেইটা লেংৰা হৈছে সেইকেইটাক ভালকৈ বেলেগ জেগাত ৰাখি পেলাই সিহঁতক আপোনালোকে মেডিচিন মিহলাই দানা একেবাৰে নিজে খুৱাই দিব হাতেৰে, তেনেহ'লে সেইকেইটা অতি সোনকালে ভাল হৈ যাব। চাওক, আমি দানা দিছোঁ, এতিয়া আমি পাতিহাঁহকেইটা এৰি দিছোঁ। কি সুন্দৰ এটা পৰিৱেশ পৰিস্থিতি! আপোনালোকে এনেকৈ অৰিজিনেল লোকেল পাতিহাঁহ পোহক আৰু লাহে লাহে আগুৱাই যাব পাৰিব। চাওক, পাতিহাঁহ আপোনাৰ ঠাণ্ডাৰ দিনত পুহিলে কোনো ধৰণৰ বেমাৰ আজাৰ নহয়, কিন্তু গৰম কালত পুহিলে এটা ৰিস্ক হৈ যায়। বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেলৰ পৰা ধন্যবাদ।